হেল্ল' গাইজ অঁ চি বি কে ষ্টুডিঅ' চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ আপোনালোকেও যদি গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ এক্সাম বা আছাম পুলিচ হওক বা এছ এছ চিকে ধৰি বিভিন্ন পদৰ বাবে প্ৰিপেয়াৰেশ্যন কৰি আছে তেনেহ'লে মই আজি আপোনালোকৰ ওচৰত ৰিজনিঙৰ ম'ষ্ট ইম্পৰ্টেণ্ট ভিডিঅ' এটা লৈ আহিছোঁ ভিডিঅ'টো বেছি দীঘলীয়া নহয় প্লিজ স্কিপ নকৰাকৈ চাব ইয়াতে চাব ফাৰ্ষ্ট কুৱেশ্যনটো কি দিছে আপোনালোকে ভালদৰে মন কৰি লওক আলফাবেটৰ হৈ খুবেই ইম্পৰ্টেণ্ট যদি ইউ পি অ' ডাব্লিউ অনুপাত কি দিছে চাওক আপোনালোকে টি এন এল এছ দিছে বুজি পাইছে যদি ইউ পি অ' ডাব্লিউ অনুপাত টি এন এল এছ হয় তেন্তে জেড এম এম কিউ বুজি পাইছে জি জেড এম কিউ অনুপাতে কিমান হ'ব খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন আপোনালোকে এ ডি আৰ ই যদি এক্সাম দিম ভেলা পিছে তেনেহ'লে ভালদৰে প্ৰিপেৰেশ্যন কৰক কিয়নো এইবাৰ প'ষ্ট বহুত কম আছে ইয়াতে আমি প্ৰথমতে ইউ পি অ' ডাব্লুৰ পৰা টি এন এল এছ কেনেকৈ পালে সেইটো ওলাবলৈ চেষ্টা কৰিম ইয়াতে চাব আপোনালোকে ইউ পি তাৰপিছতে অ' ডাব্লিউ সেইটো অনুপাতে কি পাইছে সেইটো অনুপাতে পাইছে টি এন তাৰপিছতে এল তাৰপিছতে এছ পাইছে বুজি পাইছেনে এইটো পাইছে এইটো অনুপাতে গতিকে আমি আলফাবেটৰ কুৱেশ্যনবোৰ পালে সদায় নাম্বাৰিং কৰিম আমাৰ এন্সাৰ ওলাই যাব ইয়াতে চাব আমি যদি ইউৰ মানটো চাওঁ তেনেহ'লে ইউৰ মানটো হৈছে একৈছ পিৰ মানটো যদি চাওঁ পিৰ মানটো হৈছে ষোল্ল অ'ৰ মানটো যদি চাওঁ অ'ৰ মানটো হৈছে পোন্ধৰ আৰু ডাব্লুৰ মানটো যদি চাওঁ ডাব্লুৰ মানটো হৈছে তেইছ সিপানে যদি আমি চাওঁ টিৰ মানটো হৈছে কিমান বিছ তাৰপিছতে এনৰ মানটো কিমান এনৰ মানটো হৈছে চৈধ্য তাৰপিছতে এলৰ মানটো কিমান এলৰ মানটো হৈছে বাৰ এছৰ মানটো কিমান এছৰ মানটো হৈছে ঊনৈছ গতিকে এতিয়া আমি নাম্বাৰিঙৰ পৰা যদি নাম্বাৰিং চাম আমাৰ এন্সাৰটো সোনকালে ওলাই যাব আপোনালোকে ইয়াতে ভালদৰে মন কৰিব চাব ইয়াতে যে একৈছৰ পৰা ইয়াতে বিছ লিখিছে মাইনাছ ওৱান কৰিছে ষোল্লৰ পৰা ইয়াতে কিমান লিখিছে চৈধ্য লিখিছে মাইনাছ টু হৈছে পোন্ধৰৰ পৰা ইয়াতে বাৰ লিখিছে মাইনাছ থ্ৰী হৈছে তেইছৰ পৰা ইয়াতে ঊনৈছ লিখিছে মাইনাছ ফ'ৰ হৈছে বুজি পাইছে মানে ছিৰিজটো কি গৈ আছে মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফ'ৰ বুজি পাইছেনে নাই আপোনালোকে যদিহে বুজি পাইছে কমেণ্ট কৰি দিব চাওক যে ইউটো একৈছ নম্বৰত আছে সিপানে টি লিখিছে বুজি পাইছে ইউৰ পৰা টি কেনেকৈ লিখিছে ইউটো একৈছ নম্বৰত আছিলে সিপানে বিছ লিখিছে বুজি পাইছে মানে এক এটা মাইনাছ কৰি লিখি দিছে তাৰপিছত পিটো আছে ষোল্ল নম্বৰত সিপানে চৈধ্য নম্বৰত এন বহাই দিছে বুজি পাইছে ইমানখিনিও বুজাব দৰকাৰ নাই আপোনালোকে নিশ্চয় বুজি পাইছে তেনেহ'লে আমাক যিটো ওলাব দিছে আমি সেইটো ওলাওঁ ইয়াতে আমাক যি আৰু কি দিছে জি দিছে জেড দিছে তাৰপিছতে এম দিছে তাৰপিছতে কিউ দিছে সেইটো সেইটো অনুপাতে কিমান আমি উলিয়াব লাগে গতিকে আমি জিৰ মানটো সাত বুলি সকলোৱে জানো জেডৰ মানটো কিমান একদম লাষ্টৰ ছাব্বিছ এমৰ মানটো কিমান এমৰ মানটো তেৰ আৰু কিউৰ মানটো কিমান কিউৰ মানটো হৈছে সোতৰ গতিকে আমি প্ৰথমৰ লগত মাইনাছ ওৱান ছেকেণ্ডৰ লগত মাইনাছ টু তিন নম্বৰটোৰ লগত মাইনাছ থ্ৰী আৰু চাৰি নম্বৰটোৰ লগত আমি মাইনাছ ফ'ৰ কৰিম বুজি পাইছে ইয়াতে আমি আপোনালোকে ভালদৰে চাওক যদি সাতৰ পৰা আমি প্ৰথমতে কি কৰিব লাগিব মাইনাছ ওৱান কৰিব লাগিব যিহেতু আমি ইয়াতে মাইনাছ ওৱান কৰিছিলোঁ সাতৰ পৰা যদি আমি মাইনাছ ওৱান কৰোঁ তেনেহ'লে ইয়াতে ছয় হ'ব গতিকে ছয় নম্বৰত আমাৰ কি আখৰটো আছে এফ আখৰটো আছে এফ গতিকে আমাৰ এনচাৰ এফ দি আৰম্ভ হ'ব আমাৰ চাৰি নম্বৰ অপশ্যনটো কাটা খালে আপোনালোকে এনেকুৱাকৈও চেক কৰিব এক্সামত গতিকে আমি প্ৰথমৰটোৰ লগত মাইনাছ ওৱান কৰিলোঁ ছেকেণ্ডৰ লগত আমি মাইনাছ টু কৰিম এইবাৰ চাব ইয়াতে ছাব্বিছ আছে তাৰ পৰা যদি মাইনাছ টু কৰোঁ ইয়াতে চৌবিছ হ'ব চৌবিছ গতিকে চৌব্বিছ নম্বৰত আমাৰ এক্স আখৰটো আছে গতিকে আমাৰ তিনি নম্বৰ অপশ্যনটো কটা খালে গতিকে আমাৰ দুটা অপশ্যন আছে বুজি পাইছে আকৌ ইয়াতে তেৰ আছে এইবাৰ আমি কিমান মাইনাছ কৰিম প্ৰথমতে ওৱান কৰিলোঁ তাৰপিছতে টু কৰোঁ এবাৰ কি কৰিম থ্ৰী মাইনাছ কৰিম গতিকে তেৰৰ পৰা যদি থ্ৰী মাইনাছ হৈ যায় তেনেহ'লে কিমান হ'ব দহ আৰু দহ নম্বৰত আমাৰ জে আখৰটো আছে গতিকে আমাৰ অপশ্যন নম্বৰ তিনি দুই নম্বৰটো হৈ যাব ৰাইট এন্সাৰ দুই নম্বৰটো তথাপিও কৰি দিছোঁ চাব আমি ওৱান টু থ্ৰী কৰিলে এবাৰ কি কৰিম ফ'ৰ মাইনাছ কৰিম সোতৰ আছে সোতৰ পৰা আমি এবাৰ কি মাইনাছ কৰিম চাৰি গতিকে সোতৰ পৰা যদি চাৰি যায়গৈ আপোনালোকে কিমান থাকিব নিশ্চয় জানে সোতৰ পৰা চাৰি গ'লে কিমান থাকে তেৰ থাকে কিমান থাকে তেৰ গতিকে আমাৰ তেৰ নম্বৰত আমাৰ এম আখৰটো পৰে এম গতিকে আমাৰ এন্সাৰ কি ওলালে যে এফ এক্স জে এম ইয়াতে লিখি দিছোঁ চাব ওপৰত এফ তাৰপিছতে এক্স তাৰপিছতে জে তাৰপিছতে এম সেই এইটো হৈছে আমাৰ এনচাৰ গতিকে এফ এক্স জে এমটো আমাৰ অপশ্যন নম্বৰ কিমানত দিয়া আছিলে দুই দিয়া আছিলে গতিকে আমাৰ ৰাইট এন্সাৰ হৈ যাব অপশ্যন নম্বৰ দুই তেনেহ'লে আমি এবাৰ কিমান গ'ল দুই নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ দুই নম্বৰ কুৱেশ্যনটো লৈ আছোঁ গাইজ দুই নম্বৰ কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আপোনালোকে দুই নম্বৰ কুৱেশ্যনটো ভালদৰে নোট কৰি ল'ব কিয়নো এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আপোনালোকে খুব কম ইউটিউব চেনেলত দেখিবলৈ পোৱা গৈছে বুজি পাইছে আৰু নিদিয়ে ক'ব গ'লে নিদিয়ে এনেকুৱা কুৱেশ্যনবোৰ এতিয়া চাব কুৱেশ্যনটো কি দিছে যদি জানুৱাৰী সমান সমান ইয়াতে সমান বা আপোনালোকে ইয়াতে কি ভাবিব পাৰে সমান সমান বা অনুপাত বুজি পাইছে যদি জানুৱাৰী অনুপাতে ইয়াতে ফ'ৰ হ'ব লাগিছিলে আৰ দিয়া খাই গ'ল আপোনালোকে বেয়া নাপাব ইয়াতে ফ'ৰ বুলি আপোনালোকে ভাবি লওক বুজি পাইছে ইয়াতে ফ'ৰ হ'ব লাগিছিলে গতিকে ইয়াতে আৰ দিয়া খাই গ'ল ইয়াতে আমি যদি চাওঁ জানুৱাৰী অনুপাত ফ'ৰ দিছে বুজি পাইছে হয় আৰু জুলাই অনুপাতে থ্ৰী হয় তেন্তে ছেপ্তেম্বৰ অনুপাতে কিমান হ'ব সেইটো আমাক উলিয়াব দিছে বুজিছে জানুৱাৰী অনুপাত ফ'ৰ দিয়া আছে জুলাই অনুপাত থ্ৰী দিয়া আছে তেন্তে ছেপ্টেম্বৰ অনুপাতে কিমান হ'ব সেইটো আমি উলিয়াব লাগে বুজি পাইছে এতিয়া আপোনালোকে ভালদৰে মন কৰিব আমি জানুৱাৰীৰ পৰা ফ'ৰ কেনেকৈ পালে সেইটো ওলাবলৈ চেষ্টা কৰিম সেইটোৱে চাব কি দিছে জানো জানুৱাৰী অনুপাত কিমান দিছে ফ'ৰ দিছে তাৰপিছতে জুলাই দিছে নেক্সট দিছে জুলাই অনুপাত কিমান দিছে নেক্সট জুলাই অনুপাত দিছে থ্ৰী আৰু ছেপ্টেম্বৰটো আমি উলিয়াব লাগে গতিকে আমি জানুৱাৰীৰ পৰা কেনেকৈ ফ'ৰ পাব পাৰোঁ সেইটো আমি ডিমাক ল'ব লাগিব বুজিছে আৰু এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আপোনালোকক মই কৰাইছিলোঁ বহুতেই ইম্পৰ্টেণ্ট আৰু আহে এক্সামত বুজিছে গতিকে যদি আমি ইয়াতে ভাৱেল যদি চাব যাওঁ বুজিছে ভাৱেল আপোনালোকে চিনি পাইনে এ ই আই অ' ইউ বুজি পাইছে এ ভাৱেলটো হৈছে আপোনালোকৰ লিখি দিছোঁ বাৰু তথাপিও আপোনালোকে জানে তথাপিও এবাৰ লিখি দিছোঁ এ ই তাৰপিছতে আই অ' ই এইটো হৈছে ভাৱেল বুজিছে ইয়াতে চাব জানুৱাৰীত ভাওেল কেইটা আছে এটা ভাৱ আছে তাৰপিছতে দুটা ভাৱ আছে বাকী কনচনেণ্ট আছে কেইটা চাওক আপোনালোকে এটা দুটা তিনিটা চাৰিটা বুজি পাইছে কনচনেণ্ট কেইটা আছে ইয়াতে ভাৱেল তিনিটা আছে তাৰপিছতে কনচনেণ্ট কেইটা চাওক আপোনালোকে মানে জানুৱাৰীত আপোনালোকে কনচনেণ্ট কেইটা আছে সেইটো চাওক যে জে এটা কনচনেণ্ট এটা হৈছে জে তাৰপিছতে এন দুটা তাৰপিছতে আৰ তিনিটা ৱাই চাৰিটা বুজি পাইছে ৱাই কেইটা হৈছে ৱাই চাৰিটা মানে কনচনেণ্টকেইটাহে আপোনালোকে ইয়াতে লিখি দিছে বাকী ভাৱটো ধৰা নাই যে এ ভাৱেল ধৰা নাই ইউ ভাৱ ধৰা নাই আকৌ এ ভাৱেল ধৰা নাই মানে কনচনেণ্টকেইটা যিমান এটা আছে সেইটো অনুপাতে সেই তাত লিখি দিছে ইয়াতে বুজি পাইছে যে কনচনেণ্ট জে এটা এন দুটা আৰ তিনিটা ৱাই চাৰিটা গতিকে চাৰি লিখি দিছে ইয়াতে বুজি পাইছে কেনেকৈ পালে জানুৱাৰীৰ পৰা চাৰি জুলাইত আপোনালোকে চাওক ইউ টো অকল ভাৱেল বুজিছে ইউ টো অকল ভাৱ গতিকে আমাক ইউটো নধৰিকিনি বাকীকেইটা কনচৰ্ণেণ্টকেইটা আছে এটা দুটা তিনিটা গতিকে তিনি ইয়াতে লিখি দিছে ছেইম একদম ইজি কুৱেশ্যন বুজি পাইছে আপোনালোকে খালী টেকনিকটোহে জানিব লাগে তেনেহ'লে আমি ছেপ্টেম্বৰটো আমি ওলাই দিওঁ কেতিয়া চাব এছ ই পি টি ই এম বি ই আৰ বুজি সেইটো অনুপাতে কিমান হ'ব এছ টু কনচনেণ্ট এটা ই টু কনচনেণ্ট নহয় পি টু কনচনেণ্ট দুটা টি টু কনচনেণ্ট তিনিটা এম টু কনচনেণ্ট চাৰিটা বি টু কনচনেণ্ট পাঁচটা আৰ টু কনচনেণ্ট ছটা গতিকে আমাৰ কনচনেণ্ট কেইটা আছে ছটা গতিকে আমাৰ এন্সাৰ হৈ যাব ছয় বুজি পাইছে গতিকে আমাৰ ছয়টো কিমান নম্বৰ অপচনত দিয়া আছে ছয়টো আমাৰ অপশ্যন নম্বৰ দুইত দিয়া আছে একদম ইজিকৈ শিকাই দিছোঁ বুজি পাইছে নেকি আপোনালোকে আৰু ভাৱ কেইটা আছিলে এটা দুটা তিনিটা ভায়ুৱেল আছিলে যদি ভায়ুৱেল সুধিলে হয় যে আমাক এনচাৰ ভাইলৰ দিয়া থাকিলে হয় তেনেকৈও আপোনালোকে চাব পাৰে যে কেতিয়াবা ভায়ুৱেলৰ দিয়া থাকে কেতিয়াবা কনচনেণ্টৰ দিয়া থাকে বুজি পাইছে তেনেহ'লে আমাৰ তিনি নম্বৰ কুৱেশ্যনটোলৈ আমি আগবাঢ়িছোঁ তিনি নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ গাই বহুতেই ইম্পৰটেণ্ট কুৱেশ্যন কৈছোঁ নহয় বহুতেই ইম্পৰটেণ্ট কুৱেশ্যন ইয়াতে তিন নম্বৰ কুৱেশ্যনটোলৈ মন কৰিব বুজি পাইছে তিনি নম্বৰ কুৱেশ্যনটো চাওক কি দিছে অশুদ্ধ উত্তৰটো বাছি উলিওৱা যে আমাক চাৰিটা নাম্বাৰ দিছে তাত এটা অশুদ্ধ কুৱেশ্যন আছে সেই অশুদ্ধ কুৱেশ্যনটো আমি বাছি উলিয়াব লাগে এনেকুৱা কুৱেশ্যনবোৰ আপোনালোকে বহুত প্ৰেক্টিছ কৰিব লাগে কিয়নো আপোনালোকৰ চাৰিওটা অপশ্যন কৰাৰ পিছতে আপোনালোকে গম পাব কোনটো অশুদ্ধ বুজি পাইছে মানে ইয়াতে তিনিটা অপশ্যন এনেকুৱা আছে যে তিনিওটা অপশ্যন একে নিয়মত এন্সাৰবোৰ কৰিব পাৰে বা একে নিয়মত হৈ আছে বাকী এটা অপশ্যন ইয়াতে মিলা নাই বুজি পাইছে গতিকে আমি এটা এটাকৈ চেক কৰিম কোনটো অশুদ্ধ আমি এতিয়াটো গম নাপাওঁ গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আহিলে আপোনালোকে ভালদৰে মন কৰিব আমি প্ৰথম অপশ্যনটো চাওঁ যে ফিফটি টু অনুপাতে ফিফটি ওৱান কেনেকৈ পালে বুজি পাইছে ইয়াতে আমি চাওঁ ফিফটি টু অনুপাতে ফিফটি ওৱান কেনেকৈ পালে গতিকে ইয়াতে ফিফটি টু আছে আমি এক এটা মাইনাছ কৰিলে ফিফটি টু ইয়াতে ফিফটি টু আছে আমি এক এটা মাইনাছ কৰিলে ফিফটি ওৱান পাই যাওঁ কিন্তু এইট্টি ওৱান আছে এক এটা মাইনাছ কৰিলে আমি এইট্টিহে পাওঁ কিন্তু সেইটো নিয়মত মিলা নাই ছেকেণ্ড অপশ্যনটোৰ লগত বুজিছে গতিকে আমি এইটো ফিফটি টুৰ পৰা ফিফটি ওৱান কেনেকৈ পালে যদি চাব যাওঁ এই আমি প্ৰথমতে পাঁচ আৰু দুইটোক যদি যোগ কৰি দিওঁ তেনেহ'লে পাঁচে দুই কিমান হৈ যাব সাত সাতটোক স্কুৱাৰ যদি কৰি দিওঁ সাত সাত গুণে ঊনাপঞ্চাছ তাৰ লগত যদি আমি দুই এটা যোগ কৰি দিওঁ তেনেহ'লে আমাৰ ফিফটি ওৱান হৈ আছে বুজি পাইছে ফিফটি ওৱান গতিকে আমি বাউণ্ডৰ পৰা ফিফটি ওৱানটো এনেকৈ ওলাব পাৰে যে আমি ফিফটি টুটোক যদি এটা এটাকৈ যোগ কৰি দিওঁ তেনেহ'লে সাত হয় সাত স্কুৱাৰ কৰি দিওঁ যদি সাতটোকে আমি ফৰ্টি নাইন হয় সাত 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 গুণে ঊনপঞ্চাছ হৈ গ'ল বুজি পাইছে তাৰপিছতে আমি কি কৰিলোঁ তাৰ লগত এক্সট্ৰা এটা প্লাছ টু কৰি দিছোঁ ফিফটি ওৱান পালোঁ জাষ্ট সেইটো আমি ট্ৰাই কৰি চাইছোঁ নেক্সট আমি একেটা নিয়মতে ছেকেণ্ড অপশ্যনটো কৰি চাওঁ বুজি পাইছে মানে তিনিটা অপশ্যন একেটা নিয়মতে এনচাৰ ওলাব লাগিব এটাতহে খালী নিমিলিব লাগিব গতিকে আমাৰ ছেকেণ্ড অপশ্যনটো দিয়া আছে এইট্টি ওৱান অনুপাত এইট্টি থ্ৰী দিয়া আছে গতিকে আমি ইয়াতে যেনেকৈ কৰিছিলোঁ আমি এই দুটাকৈ যোগ কৰিব লাগিব আঠে আৰু একে যদি আমি যোগ কৰি দিওঁ তেনেহ'লে ন হয় আৰু আমি নটোক স্কুৱাৰ কৰি প্লাছ টু এটা এক্সট্ৰাকৈ কৰিব লাগিব এতিয়া চাব আমি নটোক যদি স্কুৱাৰ কৰোঁ তেনেহ'লে ন ন গুণে একাশী তাৰ লগত আমি প্লাছ টু এটা যদি কৰি দিওঁ আমাৰ কিমান হ'ব এইট্টি থ্ৰী গতিকে আমাৰ এইট্টি ওৱান অনুপাত এইট্টি থ্ৰীও দিয়া আছে একদম ধুনীয়াকৈ মিলিছে বুজি পাইছে আপোনালোকে তাৰপিছতে আমি তিনি নম্বৰ অপশ্যনটো চেক কৰিব লাগিব একেটা নিয়মতে হ'বনে নাই গতিকে আমি তিনি নম্বৰ অপশ্যনটো কিমান দিছে ফিফটি থ্ৰী অনুপাত ছিক্সটি ছিক্স দিছে গতিকে আমি পাঁচ আৰু তিনিটো যোগ কৰিব লাগিব প্ৰথমতে পাঁচে তিনি কিমান আঠ তাৰপিছত আঠটোক স্কুৱাৰ কৰিব লাগিব আঠ স্কুৱাৰ মানে কিমান আঠ আঠ গুণ চৌষষ্ঠি ছিক্সটি ফ'ৰ তাৰ লগত আমি এক্সট্ৰা এটা দুই যোগ কৰিব লাগিব যিহেতু আমি চবতে এটা এটা দুই যোগ কৰিছিলোঁ গতিকে ছিক্সটি ফ'ৰ আৰু যদি টু আমি প্লাছ কৰি দিওঁ তেনেহ'লে আমাৰ ছিক্সটি ছিক্স হৈ আছে গতিকে এই ছিক্সটি ছিক্সটো ইয়াতে দিয়া আছে মানে আমাৰ এক নম্বৰটোত আমি যিটো নিয়ম ইউজ কৰোঁ ছেকেণ্ড অপশ্যনটোতো যদি আমি সেইটো নিয়ম ইউজ কৰি দিওঁ তেনেহ'লে এন্সাৰ ওলাই যায় তিনি নম্বৰ অপশ্যনটোতো আমি সেইটো নিয়ম ইউজ কৰিলোঁ কিন্তু সেইটোতো আমাৰ এনচাৰ ওলাই যায় গতিকে আমি চাৰি নম্বৰ অপশ্যনটো চেক কৰি চাওঁ কুৱেশ্যনটো ভুলো হ'ব পাৰে এতিয়া চাব আপোনালোকে ছেভেণ্টি থ্ৰী দিয়া আছে তাৰপিছতে ওৱান ওৱান ফাইভ দিয়া আছে গতিকে আমি প্ৰথমত এই দুটা যোগ কৰিম তাৰপিছত আমি স্কুৱাৰ কৰিম তাৰপিছতে প্লাছ টু এটা কৰিম সাতে তিনি কিমান দহ দহটো স্কুৱেৰ কৰিলে দহটোক স্কুৱাৰ কৰিলে কিমান হ'ব এশ তাৰ লগত যদি আমি এক্সট্ৰা দুই এটা যোগ কৰি দিওঁ তেনেহ'লে কিমান এশ দুই হ'ব কিন্তু ইয়াতে এশ পোন্ধৰ দিয়া আছে গতিকে আমাৰ এইটো ৰং এন্সাৰটো মানে আমাৰ কি কৈছিলে প্ৰশ্নটো আপোনালোকে ভালদৰে মন কৰক যে তলত অশুদ্ধ উত্তৰটো বাছি ওলাওক গতিকে আমাৰ অশুদ্ধ উত্তৰ কোনটো হৈ গ'ল অশুদ্ধ উত্তৰটো আমাৰ অপশ্যন নম্বৰ চাৰিটো হৈ গ'ল বহুতেই ইম্পৰ্টেণ্ট কুৱেশ্যন আপোনালোকে ভালদৰে চাব কালাৰটো চেঞ্জ কৰি দিছোঁ আমাৰ এইটো চাৰি নম্বৰটো আমাৰ ভুল ভুল প্ৰশ্নটো আছিলে বুজি পাইছে অপশ্যনটো ভুল অপশ্যনটো আছিলে তেনেহ'লে আমাৰ তিনি গ'ল এবাৰ আমি চাৰি নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ চাৰি নম্বৰ প্ৰশ্নটোলৈ আহিছোঁগাই চাৰি নম্বৰ প্ৰশ্নটো বহুতেই ইম্পৰ্টেণ্ট প্ৰশ্ন আপোনালোকে ভালদৰে মন কৰিব তলত দিয়া শৃংখলাটো সম্পূৰ্ণ কৰা কি বুলি কৈছে তলত দিয়া শৃংখলাটো সম্পূৰ্ণ কৰা ইয়াতে চাব আপোনালোকে কিমান দিছে চিৰিজটো ফাইভ কমা এইট কমা নাইন কমা থাৰ্টি ছিক্স কমা ছেভেণ্টি ফাইভ কমা আৰু আগৰটো আমি উলিয়াব লাগে বহুতেই ইম্পৰটেণ্ট কুৱেশ্যন আপোনালোকে নাম্বাৰ ছিৰিজৰ কুৱেশ্যনবোৰ ওচৰা ওচৰি ৰিলেশ্যন পালে কেনেকুৱা কৰাব লাগে সেইবোৰ আপোনালোকক শিকাইছোঁ আপোনালোকে ভালদৰে মন কৰিব ইয়াতে মই লিখি লওঁ কি কি দিছে ফাইভ দিছে কমা এইট দিছে কমা নাইণ্টিন দিছে কমা থাৰ্টি ছিক্স দিছে কমা ছেভেণ্টি ফাইভ দিছে কমা আৰু আগৰটো আমি উলিয়াব লাগে খুব সুন্দৰ প্ৰশ্ন ইয়াতে আমি প্ৰথমতে চাম আমি পাঁচৰ পৰা আঠ কেনেকৈ পাব পাৰোঁ আৰু আঠৰ পৰা আমি ঊনৈছ কেনেকৈ পাব পাৰোঁ সেইটো আমি চাব লাগিব গতিকে ইয়াতে এটা আমি চিম্পুল ট্ৰিক লিখি দেখি আছোঁ যে আমি যদি পাঁচটোক যদি দুগুণ কৰি দিওঁ আপোনালোকে ভালদৰে চাব পাঁচক যদি আমি দুইৰ লগত পূৰণ কৰি দিওঁ পাঁচ দুগুণে দহ তাৰ লগত যদি আমি মাইনাছ টু এটা কৰি দিওঁ তেনেহ'লে আঠ পাই আছোঁ ভালদৰে মন কৰিব গাইজ নহ'লে বুজি নাপাব চাওক পাঁচ দুগুণে দহ গতিকে ইয়াতে আঠ দিয়া আছে আগত আঠ দিয়া আছে পাঁচক যদি আমি দুইৰ লগত পূৰণ কৰোঁ পাঁচ দুগুণে দহ তাৰ লগত যদি আমি মাইনাছ টু কৰোঁ তেনেহ'লে আঠ এটা হৈ আছে বুজি পাইছে আকৌ ইয়াতে চাব আপোনালোকে আকৌ আঠক যদি আমি দুইৰ লগত পূৰণ কৰোঁ আঠ দুগুণে ষোল্ল তাৰ লগত যদি আমি প্লাছ এটা থ্ৰী কৰোঁ তেনেহ'লে আমি ঊনৈছ পাই আছোঁ বুজি পাইছে ঊনৈছ এটা পাই আছোঁ আকৌ যদি আমি ইয়াকে যদি দুগুণ কৰি দিওঁ বুজি পাইছে আমি যদি দুগুণ কৰি দিওঁ তেনেহ'লে আপোনালোকে ভালদৰে চাব ঊনৈছক যদি আমি দুইৰ লগত পূৰণ কৰি দিওঁ ঊনৈছ দুগুণে থাৰ্টি এইট হয় বুজি পাইছে ঊনৈছ দুগুণে থাৰ্টি এইট তাৰ লগত যদি আমি মাইনাছ টু এটা কৰোঁ তেনেহ'লে কিমান হয় মাইনাছ টু এটা কৰোঁ যদি আমি থাৰ্টি ছিক্স পাই আছোঁ ভাবি চাওক আপোনালোকে ভালদৰে পাঁচ দুগুণে দহ মাইনাছ টু আঠ পালোঁ তাৰপিছতে আঠ দুগুণে ষোল্ল তাৰ লগত প্লাছ থ্ৰী কৰিলোঁ কিমান পালোঁ প্লাছ থ্ৰী কৰিলোঁ ঊনৈছ পালোঁ ঊনৈছ দুগুণে থাৰ্টি এইট তাৰ লগত মাইনাছ টু কৰিলোঁ কিমান পালোঁ থাৰ্টি ছিক্স পালোঁ বুজি পাইছে চাওক আপোনালোকে পুৰণ দুই পুৰণ দুই পুৰণ দুইকৈ গৈ আছে কিন্তু পিছপানেইটো চাওক যদি আপোনালোকে পিছপানৰ সংখ্যাটো তেনেহ'লে মাইনাছ টু প্লাছ থ্ৰী মাইনাছ টু আগত কি হ'ব প্লাছ থ্ৰী হ'ব গতিকে আমি থাৰ্টি ছিক্সক কি কৰিম দুগুণ কৰি দিম বুজি পাইছে থাৰ্টি ছিক্সত কি কৰি দিম আমি দুগুণ কৰি দিম ইয়াতে যদি আমি থাৰ্টি ছিক্সক দুগুণ কৰি দিওঁ তেনেহ'লে থাৰ্টি ছিক্স দুগুণে কিমান হৈ যাব ছেভেণ্টি টু হৈ যাব তাৰ লগত যদি আমি প্লাছ থ্ৰী কৰি দিওঁ ছেভেণ্টি ফাইভ হৈ গৈছে বুজি পাইছে আপোনালোকে মানে আপোনালোকে চাওক যে পুৰণ দুই পুৰণ দুই ঠিকেই আছে পুৰণ দুই পুৰণ দুইকৈ গৈ আছে কিন্তু আপোনালোকে পিছৰ সংখ্যাটো যদি চাই আপোনালোকে মন কৰক যে মাইনাছ টু প্লাছ থ্ৰী মাইনাছ টু প্লাছ থ্ৰী আগতে কি হ'ব মাইনাছ টু হ'ব পুৰণ দুইটোতো হ'বই কিন্তু পিছপানৰ সংখ্যাটোহে আপোনালোকে দৰকাৰ পাঁচ দুগুণে দহ মাইনাছ টু আঠ তাৰপিছতে আঠ দুগুণে ষোল্ল প্লাছ থ্ৰী ঊনৈছ তাৰপিছতে ঊনৈছ দুগুণে থাৰ্টি এইট তাৰ লগত মাইনাছ টু থাৰ্টি ছিক্স বুজি পাইছে থাৰ্টি ছিক্স দুগুণে ছেভেণ্টি টু প্লাছ থ্ৰী ছেভেণ্টি ফাইভ গতিকে এইবাৰ আমাৰ পূৰণ দুই হ'ব তাৰপিছতে মাইনাছ টু হ'ব যিহেতু আমাৰ মাইনাছ টু প্লাছ থ্ৰী মাইনাছ টু প্লাছ থ্ৰিকৈ গৈ আছে বুজি পাইছে ভালদৰে মন কৰিব আপোনালোকে ছেভেণ্টিক যদি আমি ছেভেণ্টি ফাইভ যদি আমি দুইৰ লগত পূৰণ কৰি তেনেহ'লে আমাৰ কিমান হৈ যাব ডেৰশ হ'ব কিমান হ'ব ডেৰশ হ'ব ওৱান ইয়াতে চাব আপোনালোকে তাত নিলিখোঁ ওৱান ফিফটি হয় বুজিছে ছেভেণ্টি ফাইভক আমি যদি দুয়োটামত পূৰণ কৰোঁ ওৱান ফিফটি হয় এইবাৰ আমি যিহেতু মাইনাছ টু কৰিব লাগিব ওৱান ফিফটিৰ পৰা যদি আমাৰ মাইনাছ টু হৈ যায় তেনেহ'লে আমাৰ ওৱান ফ'ৰ্টি এইট হ'ব বুজি পাইছে ওৱান ফৰ্টি এইট গতিকে আমাৰ এনচাৰটো ওলালে ওৱান ফৰ্টি এইট আপোনালোকে ভালদৰে নোট কৰি যাব এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আছাম পুলিচ আৰু গ্ৰেড থ্ৰী লেভেলত বহুত ইম্পৰ্টেণ্ট আৰু এছ এছ চিটো আহে গতিকে আমাৰ ওৱান ফৰ্টি এইটটো কোনটো নম্বৰ অপশ্যনত দিয়া আছে আপোনালোকে চাওকচোন ওৱান ফৰ্টি এইটটো আমাৰ অপশ্যন নম্বৰ তিনিত দিয়া আছে গতিকে আমাৰ ৰাইট এনচাৰ হৈ যাব অপশ্যন নম্বৰ তিনি বুজি পাইছে তেনেহ'লে আমি পাঁচ নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ পাঁচ নম্বৰ কুৱেশ্যনটোলৈ মন কৰিব গাইজ বহুতেই ইম্পৰ্টেণ্ট কুৱেশ্যন মিচিং নাম্বাৰৰ কুৱেশ্যন বুজি পাইছে মিচিং নাম্বাৰৰ কুৱেশ্যন আৰু ইয়াতে চাব কুৱেশ্যনটো কি কি দিছে আমাক বাকচটোলৈ মন কৰিব প্ৰথমেৰে দিছে থ্ৰী দিছে থ্ৰী দিছে থাৰ্টিন দিছে তাৰপিছতে ফ'ৰ দিছে তাৰপিছতে নেক্সট দিছে ছিক্স দিছে ছিক্সটি চেভেন দিছে তাৰপিছত থাৰ্টি ওৱান দিছে তাৰপিছতে আমি যিটো ওলাব লাগে সেইটো হৈছে ফাইভ কুৱেশ্যন মাৰ্ক আৰু টুৱেণ্টি এতিয়া মিচিং নাম্বাৰ কৰা অনলি দুটা নিয়মেই আছে মই আপোনালোকক আগতেও কৈছোঁ আৰু এতিয়াও কৈছোঁ বুজি পাইছে এইটো নিয়মত কৰিব নহ'লে এইটো নিয়মত কৰিব আপোনালোকৰ এন্সাৰ ওলাই যাব আপোনালোকে উদাহৰণ চাওক আপোনালোকে কুৱেশ্যন মাৰ্ক ক'ত আছে ইয়াতে কুৱেশ্যন মাৰ্ক আছে আমি এই পাঁচ আৰু বিছটোক কিবা কিনি কৰিয়েই কুৱেশ্যন মাৰ্কত যাব পাৰিম বুজি পাইছে আৰু এনেকুৱা যদি আপোনালোকে ওলাব নোৱাৰে তেনেহ'লে এনেকুৱাকৈ ওলাব পাৰিব কেনেকৈ সেই তেৰ আৰু ছিক্সটি চেভেনটোক কিবা কিনিম কিবা কিনি কৰি আমি কুৱেশ্যন মাৰ্কত যাব পাৰিম বুজি পাইছে মানে আপোনালোকে এনেকুৱা ভাবক যে আমি তিনিটোক আৰু যদি চাৰিটোক কিবা কিনি কৰি তেৰটো ওলাব পাৰোঁ আৰু যদি ছয়টোক আৰু আমি যদি একত্ৰিছটোক কৰি কিবা কিনি কৰিয়েই ছিক্সটি চেভেনটো ওলাব পাৰোঁ তেনেহ'লে পাঁচটোক আৰু পাঁচটোক আৰু বিছটোক কিবা কিনি কৰি কুৱেশ্যন মাৰ্কৰ ঠাইত আমি পঞ্চিব পাৰিম এনেকুৱাও ভাবিব পাৰে আপোনালোকে আৰু এটা নিয়ম চাব আপোনালোকে আমি তিনিটোক আৰু ছয়টোক কিবা কিনি কৰি এই পাঁচটোত যাব পাৰোঁ নেকি আৰু থাৰ্টি চেভেন আৰু ছিক্সটি চেভেনটোক কিবা কিনি থাৰ্টি অ' থাৰ্টিন আৰু ছিক্সটি চেভেনটোক কিবা কিনি কৰি আমি কুৱেশ্যন মাৰ্কত যাব পাৰোঁ নেকি তেতিয়া আমি এই চাৰি আৰু একত্ৰিছটো কৰি পিছত যাম বুজি পাইছে গতিকে আমি দুটা নিয়মেই কৰিম দুটা নিয়মতে আমাৰ এনচাৰ ওলাবই লাগিব গতিকে ইয়াতে চাব আমি প্ৰথমতে এইটো নিয়ম ইউজ কৰিম এইটো নিয়ম বুজি পাইছে এইটো নিয়ম আমি এতিয়া কি কৰিম যে তিনি আৰু আমি চাৰিটোক কিবা কিনি কৰি আমি তেৰ পাব পাৰোঁ নেকি চাওঁ বুজি পাইছে আমি যদি তিনিটোক স্কুৱেৰ কৰোঁ তিনি তিনিগুৰে ন আৰু তাৰ লগত যদি আমি চাৰি এটা যোগ কৰি দিওঁ তেনেহ'লে আমাৰ থাৰ্টিন ধুনীয়াকৈ হৈ আছে চাব ইয়াতে আমি তিনিটোক যদি স্কুৱেৰ কৰি দিওঁ বুজি পাইছে থ্ৰী স্কুৱেৰ মানে কিমান থ্ৰী স্কুৱেৰ মানে আমাৰ নাইন তাৰ লগত যদি আমি পিছপানৰ চাৰিটো যদি যোগ কৰি দিওঁ তেনেহ'লে আমাৰ নয় চাৰে কিমান তেৰ এই তেৰটো আমাৰ ধুনীয়াকৈ মাজত দিয়া আছে বুজি পাইছে তেনেহ'লে আমি এতিয়া কি কৰিম ছয়টোক স্কুৱাৰ কৰিম তাৰ লগত আমি একত্ৰিছ যোগ কৰিম গতিকে আমি ছিক্স স্কুৱাৰ যদি কৰি দিওঁ ছয় ছয় গুণে আমাৰ ছয় ত্ৰিছ তাৰ লগত যদি আমি থাৰ্টি ওৱান যোগ কৰি দিওঁ তেনেহ'লে কিমান হ'ব এনচাৰ আমাৰ ছিক্সটি চেভেন কিমান হ'ব অঁ তিনি ছয় ছয় বাৰ দুই ছয় ছয় বাৰ তিনি তিনি ছয় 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 বাৰ ইয়াতে চাব গাইছ আপোনালোকে ভালদৰে মন কৰিব আমি যদি কি কৰিম থাৰ্টি ছিক্স আৰু যদি থাৰ্টি ইয়াতে থাৰ্টি ছিক্স নহয় গাইছ থাৰ্টি ওৱান আছিলে তাৰ বাবে অলপমান ভুল হৈ আছে ইয়াতে চাব ইয়াতে আমি কি কৰিম থাৰ্টি ছয় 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 গুণ ছয় ত্ৰিছ আমি পাই গ'লোঁ তাৰপিছত আমি পিছপানৰ থাৰ্টি ওৱানটো আমি যোগ কৰি দিম বুজি পাইছে ছয় একে সাত তিনি তিনি ছয় গতিকে আমাৰ ছিক্সটি চেভেন হৈ গ'ল যোগ কৰোঁতে আৰু এই ছিক্সটি চেভেনটো ইয়াতে দিয়া আছে মাজত ধুনীয়াকৈ আকৌ এবাৰ বুজাই দিছোঁ গাইছ অলপমান হৰধৰ হৈ গৈছিলে ছাৰ আমি প্ৰথমৰ তিনিটো আমি স্কুৱেৰ কৰিছোঁ আৰু পিছপানৰ আমি চাৰিটো যোগ কৰি দিছোঁ আমি তিনি স্কুৱেৰ মানে কিমান ন থ্ৰী স্কুৱেৰ মানে কিমান ন আৰু প্লাছ আমি লাষ্টৰ চাৰিটো যদি যোগ কৰি দিওঁ তেনেহ'লে আমি তেৰ পাই আছোঁ তাৰপিছত আমি ছেকেণ্ডত কি কৰিলোঁ ছয়টো স্কুৱেৰ কৰিলোঁ ছয় ছয় গুণে কিমান ছয় ত্ৰিছ প্লাছ আমি থাৰ্টি ওৱান কৰি দিছোঁ কিমান পাইছোঁ ছিক্সটি চেভেন পাইছোঁ গতিকে ছিক্সটি চেভেনটো ইয়াতে দিয়া আছে ঠিক তেনেদৰে আমি এই পাঁচটোক স্কুৱেৰ কৰিম বিছটো যোগ কৰিম বুজিছে ফাইভ স্কুৱেৰ কৰিছোঁ ফাইভ স্কুৱাৰ মানে কিমান টুৱেণ্টি ফাইভ তাৰ লগত আমি বিছ যদি যোগ কৰি দিওঁ বিছ যদি যোগ কৰি দিওঁ তেনেহ'লে বিছে বিচে চল্লিছ আকে ফ'ৰ্টি ফাইভ কিমান হ'ব আমাৰ ফ'ৰ্টি ফাইভ গতিকে এই ফ'ৰ্টি ফাইভটো ইয়াতে কুৱেশ্যন মাৰ্কৰ ঠাইত কি হ'লে হয় ফৰ্টি ফাইভ দেখিছে আপোনালোকে এইটো নিয়মতে আমাৰ এনচাৰ ওলাই গ'ল আমি এইটো নিয়ম কৰিবই দৰকাৰ নহ'লে বুজিছে দুটা নিয়মতে আমাৰ এনচাৰ ওলাই গতিকে আমাৰ ৰাইট এনচাৰটো হৈ গ'ল ফ'ৰ ফৰ্টি ফাইভ গতিকে আমাৰ ফৰ্টি ফাইভটো অপশ্যন নম্বৰ একত দিয়া আছে গতিকে ৰাইট এন্সাৰ হৈ যাব অপশ্যন নম্বৰ এক আৰু গাইছ আজিলৈ ইমানখিনি যদি আপোনালোকে মোৰ ভিডিঅ'টোৰ পৰা অলপ হ'লেও আপোনালোকৰ সহায় হ'ব নিচিনা লাগিছে তেনেহ'লে প্লিজ চি বি কে ষ্টুডিঅ' চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰি দিব বুজি পাইছে আৰু এটা এটা লাইক কৰিব নাপাহৰিব তেনেহ'লে লগ পাম নেক্সট ভিডিঅ'ত বুজি পাইছে আৰু আপোনালোকে কমেণ্ট কৰি থাকে সোনকালে ভিডিঅ' দিব লাগে বুলি মই দিম আপোনালোকে চিন্তা কৰিব নালাগে বুজি পাইছে তেনেহ'লে লগ পাম নেক্সট ভিডিঅ'ত